নমস্কাৰ মোৰ প্ৰিয় ছাত্ৰ ছাত্ৰীসকল মই অচ্যুত আজি মই তোমালোকৰ ইংৰাজী কিতাপৰে প্ৰথম যেটো পাঠ এই লেটাৰটো গড সেই পাঠটো অসমীয়াত ধুনীয়াকৈ শাৰী শাৰীকৈ বুজাই দিম ছাত্ৰ ছাত্ৰীসকল এই পাঠটোত এজন কৃষকৰ ভগৱানৰ ওপৰত থকা বিশ্বাস আৰু সহানুভূতিৰ ভাৱ দেখা পোৱা যাব এতিয়া মই পাঠটো লাহে লাহে অসমীয়াত বুজাই গৈ থাকিম আৰু তোমালোকে বুজি গৈ থাকিবা সেয়ে অলপো দেৰি নকৰি আমি ভিডিওটোলৈ আগবাঢ়ো আজিৰ যেটো পাঠ সেই পাঠটো আছিল এই লেটাৰটো গড ইয়াত মই লিখা নাই আৰু এই লেটাৰটো গড পাঠটো লিখিছিলে জিএল ফুয়েন্টেছ এটো চেপ্টাৰটোৰ ওপৰতে আছে ইয়াত দিছে বিফৰ ইউ ৰিড মানে আমাক মেইন যোনটো কাহিনীটো পঢ়াৰ আগতে এইখিনি পঢ়িব দিছে দিছ সে ফেইথ ক্যান মুভ মাউণ্টেইনছ তেওঁলোকে কয় যে বিশ্বাসে হেনো পৰ্বতকো লৰচৰ কৰিব পাৰে But what should we put our faith in? কিন্তু আমি কিহৰ ওপৰত বিশ্বাস কৰিব লাগে This is the question this story delicately poses আৰু এই কাহিনীটোত এই প্ৰশ্নটোৱে সূক্ষ্মভাৱে উত্থাপন হৈছে বুলি কৈছে Lencho is a farmer who writes a letter to God when his crops are ruined Lencho এজন খেতিয়ক আছিল যিজনৰ খেতিখিনি নষ্ট হোৱাৰ পাছত তেওঁ এখন চিঠি ভগৱানলৈ বুলি লিখিছিল asking for 100 pesos আৰু 100 টকা 100 পেছো বিচাৰি লিখিছিলে those Lencho's letter reached God Lenchoৰ চিঠিখন ভগৱানে পাইছিল নেকি those God sent him the money আৰু ভগৱানে তেওঁলৈ টকা পঠাইছিল নেকি think what your answer to the question would be আৰু ভাবিবলৈ কৈছে ইয়াৰে এনসাৰটো কি হ'ব পাৰে তোমালোকক নিজকে ভাবিব কৈছে মনতে and guess how the story continues before you begin to read it আৰু আমাৰ মেইন কাহিনীটো কেনেকৈ আৰম্ভ হ'ব এইখিনি পঢ়াৰ আগতে ভাবি ল'ব গৈছে এতিয়া আমি ইয়াৰ পাছত যোনটো মেইন ষ্টৰীটোলৈ আগবাঢ়িম ছাত্ৰ ছাত্ৰীসকল ভিডিওটোত মই প্ৰতিটো পাঠৰ মেইন যোনটো মানে মেইন টপিকটো হতি মই স্লাইড হিচাপে বনাই পিনি দিছোঁ গতিকে অলপ এটা কিতাপখনৰ নিচিনা নালাগিব পাৰে সেয়েহে নিজে কিতাপখন মেলি ল'বা এতিয়া আমি মেইন পাঠটো পঢ়োঁ দ্য হাউচ দ্য অনলি ওৱান ইন দ্য এণ্টায়াৰ ভেলি সেই ঘৰটো যিটো নেকি সেই উপত্যকাৰো একমাত্ৰ ঘৰ আছিল চেট অন দ্য ক্ৰেষ্ট অফ এ ল' হিল আৰু এটা সৰু পাহাৰৰ ওপৰত অৱস্থিত আছিলে ফ্ৰম দিছ হাইট one could see the river and the field of ripe corn dotted with the flowers that always promised a good harvest আৰু সেই উচ্চতাটোৰ পৰা মানে তললৈ চালে কি দেখা পায় এখন নদী নতুবা আৰু সেই মাকৈ পকি থকা মাকৈ আৰু ফুলবোৰ দেখা পোৱা যায় যিবোৰে নেকি লেঞ্চক এজাক ভাল শস্য চপোৱাৰ প্ৰতিশ্ৰুতি দিছিলে the only thing the earth needed was a downpour or at least a shower আৰু সেই পৃথিৱীখনত এজাক ধাৰাসাৰ বৰষুণ নতুবা এজাক সৰু কিনকিনীয়া বৰষুণৰ অতি আৱশ্যক আছিল থ্ৰু আউট দ্য মৰ্ণিং লেঞ্চো আৰু গোটেই ৰাতিপুৱাটো লেঞ্চোৱে হু নিউ হিজ ফিল্ড ইণ্টিমেটলি গোটেই তেওঁ মানে ফিল্ডখনৰ বিষয়ে ভালদৰে জানি শুনি লৈছিলে হেড ডন নথিং এলছ আৰু সেইখিনি জনাৰ পাছতো তেওঁ একো কৰিব পৰা নাছিলে বাট চি দ্য স্কাই টুৱাৰ্ডছ দ্য নৰ্থ ইষ্ট আৰু তেওঁ কি কৰিছিলে সেই উত্তৰ পূবৰ আকাশখনৰ ফালে তেওঁ চাই ৰৈছিলে যেহেতু তেওঁ বৰষুণৰ দৰকাৰ পৰিছিল যদিও তেওঁ একো কৰিব নোৱাৰিছিল সেয়েহে তেওঁ উত্তৰ পূব আকাশখনৰ দিশে এজাক বৰষুণ অহাৰ আশাত চাই ৰৈছিল আৰু নাও উই আৰ ৰিয়েলি গোয়িং টু গেট ছাম ৱাটাৰ ওমেন তেওঁ মহিলাগৰাকীক কৈছে যে আমাক এতিয়া এজাক বৰষুণৰ মানে বৰষুণ নহ'লেও এখিনি পানীৰ অতি আৱশ্যক আছিল দ্য ওমেন হু ৱাজ প্ৰিপেয়াৰিং ছাপাৰ সেই মহিলাগৰাকী যিগৰাকীয়ে ৰাতিৰ আহাৰ বনাই আছিলে আৰু সেই মহিলাগৰাকীকে লেঞ্চে কৈছিলে ৰিপ্লাইড য়েছ গড উইলিং আৰু মহিলাগৰাকীয়ে কৈছে যে হয় যদি ভগৱানে বিচাৰে দ্য অল্ডাৰ বয়জ ৱেৰ ৱৰ্কিং ইন দ্য ফিল্ড আৰু সেই যোনজন ডাঙৰ ল'ৰাজনে পথাৰখনতে কাম কৰি আছিলে while the smaller ones were playing near the house until the woman called to them all আৰু সেই সময়তে কি কৈছিলে সৰুটোৰ ল'ৰাই মানে ঘৰৰ কাষতে খেলি আছিলে যেতিয়ালৈকে তেওঁলোকক সেই মহিলাগৰাকীয়ে মতা নাছিলে আৰু মহিলাগৰাকী কোন আছিলে লেঞ্চো ঘৈণীয়েক আৰু সেই ল'ৰা দুটাৰ মাক আছিলে
কাম ফৰ ডিনাৰ মানে যেতিয়ালৈকে তেওঁলোকক আহাৰৰ বাবে মতা নাছিল তেতিয়ালৈকে তেওঁলোকে সেয়াই কৰি আছিল ডাঙৰজনে খেলি আছিল আৰু সৰু ল'ৰাটোৱে ঘৰৰ কাষতে খেলি আছিলে ইট ৱাজ ডিউৰিং দ্য মিল ডেট আৰু সেইটো ৰাতিৰ আহাৰ খোৱা সময় জাষ্ট এজ আৰু জাষ্ট এজ ইয়াৰ পাছৰখন আমি নেক্সট শ্লাইডত ল'ব অলপ এটা প্ৰব্লেম হৈছে তোমালোকৰ বাবে মই জানিছোঁ গতিকে নিজৰ কিতাপখন উলিয়াই ল'বা যাতে কিতাপখনৰ মতে পঢ়ি যাব পাৰা ইয়াত শ্লাইডত মই মেইন টপিককেইটা দি দিছোঁ আকৌ জনাই দিছোঁ ইট ৱাজ ডিউৰিং দ্য মিল ডেট আৰু এইটো ৰাতিৰ আহাৰ খোৱাৰ সময় যে জাষ্ট এজ লেঞ্চো হেড প্ৰেডিক্টেড আৰু লেঞ্চোৱে ভৱিষ্যতবাণী কৰাৰ দৰে বিগ ড্ৰপছ অফ ৰেইন বিগান টু ফল আৰু ডাঙৰ ডাঙৰ বৰষুণৰ টোপাল পৰিবলৈ ধৰিলে ইন দ্য নৰ্থ ইষ্ট হিউজ মাউণ্টেইনছ অফ ক্লাউড কুড বি চিন এপ্ৰ'চিং আৰু সেই উত্তৰ পূবৰ আকাশখনৰ ফালে কি দেখিছিলে ডাৱৰীয়া পৰ্বতৰ মানে ডাৱৰ আৰু পৰ্বতবিলাক দেখা পাইছিলে দ্য এয়াৰ ৱাজ ফ্ৰেছ এণ্ড চুইট আৰু সেই বতাহজাক কি আছিলে মিঠা আৰু সতেজ আছিল দ্য মেন ৱেণ্ট আউট ফৰ ন' আদাৰ ৰিজন আৰু সেই মানুহজন কি হৈছিলে মানে লেঞ্চে বাহিৰলৈ ওলাই গৈছিল কোনো কাৰণবশতঃ মানে কাৰণ নথকাকৈ দেন টু হেভ দ্য প্লেজাৰ অফ ফিলিং দ্য ৰেইন অন হিজ বডি কিহৰ বাবে ওলাই গৈছিলে তেওঁ কোনো কাৰণ নথকাকৈ বৰষুণৰ ওচৰলৈ ওলাই গৈছিল বৰষুণজাকলৈ আৰু কিহৰ কাৰণে গৈছিলে তেওঁ প্লেজাৰ মানে আনন্দ অনুভৱ কৰিবৰ কাৰণে সুখ অনুভৱ কৰিবৰ কাৰণে তেওঁ বৰষুণজাকত তিতিছিলে এণ্ড হোৱেন হি ৰিটাৰ্ণ হি এক্সক্লেইম আৰু যেতিয়া তেওঁ উভতি আহিছিল তেওঁ কৈছিল দিজ আৰ নট ৰেইন ড্ৰপছ আৰু কৈছিল যে এইবোৰ কি বৰষুণৰ টোপাল নহয় যিবিলাক নেকি ফ্ৰম দ্য স্কাই ফলিং ফ্ৰম দ্য স্কাই যিবিলাক নেকি আকাশৰ পৰা সৰি পৰিছে এইবিলাক বৰষুণৰ টোপাল নহয় দে আৰ নিউ কইনছ আচলতে এইবোৰ নতুন মুদ্ৰা দ্য বিগ ড্ৰপছ আৰ 10 cent pieces এণ্ড দ্য লিটল ওৱানছ আৰ 5 আৰু সেই যিবিলাক ডাঙৰ ডাঙৰ বৰষুণৰ টোপাল সেই ডাঙৰ ডাঙৰ বৰষুণৰ টোপালবিলাক হৈছে 10 টকীয়া আৰু সৰু সৰুবিলাক হৈছে 5 টকীয়া লেঞ্চোৱে তেনেকৈ বৰষুণজাকত তিতি হোৱাৰ পাছত যেতিয়া তেওঁ ৰুমৰ ভিতৰলৈ সোমাই আছিলে মানে ঘৰৰ তেতিয়া তেওঁ তেনেকৈ কৈছিলে লেঞ্চোৱে যে তেনেকৈ ক'লে যে ডাঙৰবোৰ বৰষুণৰ টোপাল 10 টকীয়া আৰু সৰুবোৰ 5 টকীয়া কিয় ক'লে কাৰণ তেওঁ যোনখিনি শস্যখিনিক এজাক মানে পানীৰ আৱশ্যক আছিল আৰু সেই পানীখিনি পৰতেনে তেওঁ কৈছে যে মানে ভাবিছে মনতে শস্যখিনি ভাল হ'ব বহুত ফল পাম তাৰ পৰা আৰু বিক্ৰী কৰি আমি পইচা পাম সেইটো কাৰণে ডাঙৰ বৰষুণৰ টোপালবিলাকক পানীলৈ পৰিণত কৰি তেওঁ মনতে ভাবিছে যে এইখিনিৰ কাৰণে ইমান টকা বুলি তুলনা কৰিছে এনে আৰু ইয়াৰ নেক্সট আছে উইথ এ ছেটিছফাইড এক্সপ্ৰেছন হি ৰিগাৰ্ডেড দ্য ফিল্ড অফ ৰাইপ কৰ্ণ উইথ ইটছ ফ্লাৱাৰ্ছ আৰু তেওঁ সন্তুষ্টি মনেৰে তেওঁ সেই ফুলৰ সৈতে পকি থকা পথাৰখনলৈ চালে ড্ৰেভ ইন এ কৰ্টেন অফ ৰেইন যিখন নেকি বৰষুণৰ পৰ্দাত জিলিকি আছিলে বাট ছাডেনলি এ ষ্ট্ৰং ৱাইণ্ড বিগান টু ব্ল' কিন্তু হঠাতে এজাক ডাঙৰ বতাহ বলিবলৈ ধৰিলে এলং উইথ দ্য ৰেইন ভেৰি লাৰ্জ হেলষ্টন বিগান টু ফল আৰু লগতে এজাক শিলাবৃষ্টি পৰিবলৈ ধৰিলে দিছ ট্ৰুলি ডিড ৰিজেম্বল নিউ চিলভাৰ কইনছ দ্য বয়জ এক্সপ'জিং দেমছেল্ফ টু দ্য ৰেইন দিছ ট্ৰুলি ডিড ৰিজেম্বল নিউ চিলভাৰ কইনছ আৰু এইবোৰ কি হৈছে প্ৰকৃততে ৰূপৰ মুদ্ৰা লগত তুলনা কৰিছে দ্য বয়জ এক্সপ'জিং দেমছেল্ফ টু দ্য ৰেইন আৰু সেই ল'ৰা দুটা যি দুটাই নেকি বৰষুণজাকৰ সন্মুখীন হৈ নিজকে কৈছিল ৰেন আউট টু কালেক্ট দ্য ফ্ৰজেন পিয়েলছ আৰু ঘৰৰ পৰা বাহিৰলৈ দৌৰি ওলাই গৈছিলে সেই নিথৰ মুকুতাবোৰ সংগ্ৰহ কৰিবৰ বাবে ইয়াৰে পাছত আছে ইটছ ৰিয়েলি গেটিং বেড নাও সঁচাকৈ ই এতিয়া বহুত বেয়া হৈ গৈ আছে পৰিস্থিতিটোৰো কথা কৈছে এক্সক্লেইম দ্য মেন মানুহজনে নিজকে মনতে ভাবি কৈছে যে এইটো বহুত বেয়া পৰিস্থিতি হৈ গৈ আছে আই হোপ ইট পাছেছ কুইকলি মই আশা কৰোঁ ই সোনকালে পাৰ হৈ যাওক ইট ডিড নট পাছ কুইকলি আৰু ই কি সোনকালে পাৰ হৈ নগ'ল ফৰ এন আৱাৰ দ্য ৰেইন অন দ্য হাউচ সোনকালে পাৰ হৈ নগৈ প্ৰায় 1 ঘণ্টামান তেওঁ সেই ঘৰটোতে বৰষুণজাক দি থাকিলে দ্য গাৰ্ডেন আৰু সেই পথাৰখনতো দিলে দ্য হিল ছাইড আৰু সেই পাহাৰৰ কাষবিলাকত দিলে দ্য কৰ্ণফিল্ড অন দ্য হোল ভেলী মানে তেওঁৰ যি আছিলে ঘৰৰ ওচৰতে তেওঁ মাকৈ ঘৰৰ কাষৰ পাহাৰবিলাক আৰু ঘৰটোত মানে প্ৰায় 1 ঘণ্টামান ধৰি বৰষুণ দি থাকিলে ডাঙৰকৈ ধুমুহা
অন দ্য হোল ভেলি মানে গোটেই উপত্যকাটো দিলে দ্য ফিল্ড ৱাজ হোৱাইট আৰু গোটেই পথাৰখন বগা হৈ পৰিছিল এজ ইফ কভাৰ্ড উইথ চল্ট যেন সেইবোৰকে নিমখেৰে আৱৰি আছিল মানে তুলনা কৰিছে নিমখেৰে আৱৰি থকা নিচিনা দেখিছে কাৰণে নট এ লিফ ৰিমেইন অন দ্য ট্ৰিজ আৰু এখিলাও পাত তাত কি ৰৈ নগৈছিলে দ্য কৰ্ণ ৱাজ টোটেলি ডেষ্ট্ৰইড আৰু কি সেই যোনখিনি মাকৈখিনি সম্পূৰ্ণভাৱে ধ্বংস হৈ গৈছিলে যিহেতু ধুমুহা আৰু বৰষুণ একেৰাহে 1 ঘণ্টা দি থাকিলে এইবিলাক নষ্ট হ'বই মানে ধ্বংস হ'বই তাকে কৈছে দ্য ফ্লাৱাৰ্ছ ৱেৰ গন ফ্ৰম দ্য প্লেণ্টছ আৰু সেই ফুলবিলাক কি হ'লে গছবিলাকৰ পৰা সৰি পৰিছিল বুলি কৈছে লেঞ্চৰ চাউলাছ ফিল উইথ চেডনেছ লেঞ্চৰ মনটো দুখেৰে ভৰি পৰিছিল when the hail storm had passed আৰু যেতিয়া সেই ধুমুহাজাক পাৰ হৈ গুচি গৈছিল মানে কি হৈছিল he stood in the middle of the field and said to his son আৰু লেঞ্চে কি কৈছিলে পথাৰৰ মাজত গৈ তেওঁ পুত্ৰক কৈছিলে থিয় হৈ তেওঁ পুত্ৰক কৈছিল a plague of locusts would have lived more than this আৰু এজাক হয়তো ফৰিঙৰ দৰে মহামাৰীও ইয়াতকৈ বেছি এৰি থৈ গ'লেহেঁতেন তেওঁ দুখ প্ৰকাশ কৰি কৈছে কাৰণ ফৰিঙে খালেও ইয়াতকৈ বহুত গুণ শস্য থাকি যায় কিছু কিছু খাই যদিও প্ৰায় সংখ্যক থাকি যায় তাকে তেওঁ দুখ প্ৰকাশ কৰি কৈছে দ্য হেইল হেজ লেফট নথিং দিছ ইয়েৰ উই উইল হেভ ন' কৰ্ণ আৰু সেই যোনজাক ধুমুহাজাকে একোকে এৰি থৈ নগৈছিল মানে সকলো ধ্বংস কৰি থৈ গৈছিল দিছ ইয়েৰ উই উইল হেভ ন' কৰ্ণ আৰু এই বছৰটো আমাৰ কোনো মাকৈ থাকি যোৱা নাছিল মানে নৰৈছিলে ডেট নাইট ৱাজ চৰফুল ওৱান আৰু সেই ৰাতিটোৱে এটা দুখজনক ৰাতি আছিল অল আৱাৰ ৱৰ্কছ ফৰ নথিং আৰু আমাৰ সেই কষ্টবোৰ একো নাছিল মানে কোনো কামৰ নাছিল দেয়াৰ ইজ ন' ওৱান হু কেন হেল্প আছ আৰু ইয়াত কোনো নাই যি নেকি আমাক সহায় কৰিব পাৰিব উই অল গ' হাংগ্ৰি দিছ ইয়েৰ আৰু আমি সকলো এই বছৰৰ বাবে ভোকাটোত পৰিম বা ভোকাটোত যাব লাগিব ভোকাটোত কটাব লাগিব তেওঁ তেনেকৈ দুখ প্ৰকাশ কৰি আছিলে গোটেই ৰাতিটো যিহেতু তেওঁ সেই ধুমুহাজাকে গোটেই শস্যখিনি ধ্বংস কৰি পেলাইছিলে আৰু তাকে লৈ তেওঁ গোটেই ৰাতিটো দুখ প্ৰকাশ কৰি আছিল ইয়াৰ পাছত হৈছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইয়াৰ তলত যিকেইটা অৰেল কম্প্ৰেহেনশ্যন চিকৰ কুৱেশ্যন দিয়া আছে সেইকেইটা আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম ইয়াৰ নেক্সট হৈছে বাট ইন দ্য হাৰ্টছ অফ অল হু লিভ ইন ডেট চলিটাৰী হাউচ ইন দ্য মিডল অফ দ্য ভেলি আৰু সেই উপত্যকাটোৰ সেই ঘৰটোত বাস কৰা যিখিনি মানুহ আছিলে তেওঁলোকৰ সকলোৰে অন্তৰত কি হৈছিলে বাট ইন দ্য হাৰ্টছ অফ অল হু লিভ ইন দ্য চলিটাৰী হাউচ ইন দ্য মিডল অফ দ্য ভেলি দেয়াৰ ৱাজ এ ছিংগল হপ তেওঁলোকৰ মনত এটা মাত্ৰ সৰু আশা আছিলে হেল্প ফ্ৰম গড ভগৱানৰ পৰা সহায় পোৱা ডোণ্ট বি ছ' আপছেট আৰু তেওঁলোক কি হৈছে হতাশ হ'বলৈ মানে নিৰাশা হ'বলৈ মানা কৰিছে ইভেন থ' দিছ ছিমছ লাইক এ টোটেল লছ যদিও এয়া আমাৰ সম্পূৰ্ণভাৱে ক্ষতি হৈছে ৰিমেম্বাৰ মনত ৰাখিব গৈছে ন' ওৱান ডাইছ অফ হাংগাৰ যে কোনো ভোকত মৰা নাই বা ভোকত কোনো নমৰে সেইটো কোনে কৈ আছে লেঞ্চুৱে কৈ আছে তেওঁ গোটেই পৰিয়ালটোক কৈ আছে ডেটছ হোৱাট দিছ ছেম তেওঁলোকে যে কৈছে ন' ওৱান ডাইছ অফ হাংগাৰ ভোকত কোনোৱে নমৰে বুলি অল থ্ৰু দ্য নাইট লেঞ্চত থট অনলি অফ হিজ ওৱান হোপ আৰু সেই গোটেই ৰাতিটো লেঞ্চে মাত্ৰ এটাই তেওঁৰ আশাৰ কথা ভাবি থাকিলে দ্য হেল্প অফ গড ভগৱানৰ পৰা সহায়ৰ হুজ আইজ এজ হি হেড বিন ইনষ্ট্ৰাক্টেড যাৰ চকুৱে তেওঁক সকলো দেখাই দিয়ে চি এভৰিথিং আৰু সকলো দেখে ইভেন হোৱাট ইজ ডিপ ইন ওৱানছ কনচায়েন্স আনকি মানুহৰ মনৰ বিবেককো দেখে লেঞ্চো ৱাজ এন অক্স অফ এ মেন লেঞ্চো এজন যেন গৰুৰ দৰে মানুহ আছিলে ৱৰ্কিং লাইক এন এনিমেল ইন দ্য ফিল্ড তেওঁ যেন এজন জন্তুৰ দৰে মানুহ যিজনে নেকি পথাৰখনতে একেৰাহে কাম কৰি থাকে লেঞ্চক কি বুলি কৈছে লেঞ্চক কৈছে যে লেঞ্চো এজন গৰুৰ দৰে মানুহ আছিলে মানে জন্তুৰ দৰে মানুহ যিজনে নেকি এটা গৰুৰ দৰে গোটেই দিনটো পথাৰতে কাম কৰি থাকে মানে তুলনা কৰিছে যে তেওঁ বহুত কষ্ট কৰিছিল বুলি বাট ষ্টিল হি নিউ হাউ টু ৰাইট দ্য লেটাৰ কিন্তু তেওঁ
তেতিয়াও সেইটো জানিছিল যে চিঠি এখন কেনেকৈ লিখে দ্য ফলোইং ছানডে আৰু সেই যোনটো আহিবলগীয়া দেওবাৰটো এট ডেব্ৰিক দিনৰ ভাগতে হি বিগান টু ৰাইট এ লেটাৰ হুইচ হি হিমছেল্ফ উড কেৰি টু দ্য টাউন এণ্ড প্লেচ ইন দ্য মেইল আৰু তেওঁ এখন চিঠি লিখিলে সেই দিনৰ ভাগতে আৰু সেইখন দিনৰ ভাগতে তেওঁ ক'লৈ গ'ল মানে ডাকঘৰলৈ লৈ গ'ল আৰু তেওঁ চিঠিখনত কি লিখিলে ইট ৱাজ নথিং লেছ দেন এ লেটাৰ টু গড আৰু চিঠিখনত লিখিলে ভগৱানৰ বাহিৰে একো নাছিলে ভগৱানৰ নামতে এখন চিঠি লিখি নিছে বুলি কৈছে আৰু সেইখন তেওঁ নিজেই ক'লৈ লৈ গৈছিলে ডাকঘৰলৈ বুলি লৈ গৈছিলে তেওঁ চিঠিখনত কি বুলি লিখিছিলে গড হি ৰড তেওঁ ভগৱান বুলি লিখিছিলে ইফ ইউ ডোণ্ট হেল্প মি যদি আপুনি মোক সহায় নকৰে মাই ফেমিলি এণ্ড আই উইল গ' হাংগ্ৰি দিছ ইয়েৰ তেতিয়াহ'লে মই আৰু মোৰ গোটেই পৰিয়ালবৰ্গটো এই বছৰৰ বাবে কি ভোকত যাম আই নিড এ 100 pesos in order to sow my field again and to live until the crops comes আৰু তেওঁ ভগৱানৰ পৰা কি বিচাৰিছিলে চিঠিখনত 100 পেছো বিচাৰিছিলে কিহৰ বাবে তেওঁ সেই শস্যখিনি পুনৰ সিঁচিবৰ বাবে আৰু লগতে শস্যখিনি যেতিয়ালৈকে ফল নধৰে তেতিয়ালৈকে জীয়াই থাকিবৰ বাবে তেওঁলোকৰ পৰিয়ালটো চলিবৰ বাবে 100 পেছো ভগৱানৰ পৰা বিচাৰিছিলে বিকজ দ্য হেইলষ্টৰ্ম কাৰণ সেই ধুমুহাবোৰ বুলি কৈছে হি ৰড টু গড অন দ্য এনভেলপ তেওঁ চিঠিখনৰ খামটোতে ভগৱানলৈ বুলি লিখি দিছিলে পুট দ্য লেটাৰ ইনচাইড এণ্ড আৰু চিঠিখন ভিতৰত থৈছিল ষ্টিল টাবুল তথাপিও তেওঁ অশান্তি পাই আছিলে ৱেণ্ট টু টাউন আৰু কি কৈছিলে তেওঁ চহৰলৈ বুলি গৈছিল এট দ্য পোষ্ট অফিচ আৰু পোষ্ট অফিচত হি প্লেচ দ্য ষ্টাম্প অন দ্য লেটাৰ এণ্ড ড্ৰপ ইট ইন টু দ্য মেইল বক্স আৰু তেওঁ চিঠিখনৰ ওপৰত এটা ষ্টাম্প লগালে টিকটটো লগাই তেওঁ কি ক'লে মেইল বক্সত চিঠিখন থৈ গৈছিলে ওৱান অফ দ্য এমপ্লয়িজ হু ৱাজ এ পোষ্টমেন এণ্ড অলছ' হেল্প এট দ্য পোষ্ট অফিচ এজন কৰ্মচাৰী যিজনে নেকি সেই পোষ্ট অফিচটোত কাম কৰিছিল বা সহায় কৰিছিল সকলোকে went to his boss laughing heartily and showed him the letter to God আৰু তেওঁৰ যোনজন ওপৰৰ চিনিয়ৰ বছৰ ওচৰলৈ তেওঁ আহি গৈছিলে আৰু চিঠিখন কি দিছিলে দেখাইছিলে যে ভগৱানলৈ বুলি লিখা চিঠিখন তেওঁ দেখাইছিলে নেভাৰ ইন হিজ কেৰিয়াৰ এজ এ পোষ্টমেন হেড হি নোন ডেট এড্ৰেছ তেওঁ সেই গোটেই লাইফ টাইমটোত তেওঁ ভগৱানৰ সেই পৰিচয়টো নাজানিছিল দ্য পোষ্ট মাষ্টাৰ আৰু সেই পোষ্ট মাষ্টাৰজনৰ কথা কৈছে এ ফেট এমিয়েবল ফেলো আৰু তেওঁ সেই যোনজন পোষ্ট মাষ্টাৰজন কি আছিলে এজন শকত মৰম লগা মানুহ আছিলে অলছ' ব্ৰক আউট লাফিং আৰু তেওঁ কি হৈছিলে হাঁহি উঠিছিলে বাট অলমষ্ট ইমিডিয়েটলি হি টাৰ্ণড ছিৰিয়াছ আৰু তেওঁ অতি সোনকালে গুৰুত্বপূৰ্ণ হৈ পৰিছিল এণ্ড টেপিং দ্য লেটাৰ অন হিজ ডেস্ক আৰু সেই চিঠিখন কি কৈছিলে তেওঁ টেবুলতে মানে হাতেৰে ধৰি আছিলে কমেণ্টেড আৰু নিজকে মনতে কৈছিলে যে হোৱাট ফেইথ কি বিশ্বাস আই উইচ আই হেড ফেইথ অফ দ্য মেন হু ৰড দিছ লেটাৰ যদি মোৰো সেই মানুহজনৰ দৰে ভগৱানৰ প্ৰতি বা বিশ্বাস যদি থাকিলেহেঁতেন ষ্টাৰ্টিং আপ এ কৰস্পণ্ডেঞ্চ উইথ গড ভগৱানলৈ বুলি চিঠি লিখা আৰম্ভ কৰিলোহেঁতেন এনেদৰে সেই শকত পোষ্ট মাষ্টাৰজনে নিজকে কৈছিলে ইয়াৰ পাছত আছে চ' ইন অৰ্ডাৰ নট টু চেক দ্য ৰাইটাৰ্ছ ফেইথ ইন গড আৰু যেতিয়া তেওঁ চিঠিখন খুলিলে তেতিয়া স্পষ্ট হৈ পৰিল যে দ্য পোষ্ট মাষ্টাৰ কেম আপ উইথ এন আইডিয়া আৰু তেওঁ এটা ভাৱনালৈ আহিলে বুদ্ধি মানে নিজৰ মনতে এটা কথা ভাবি আহিলে এনচাৰ দ্য লেটাৰ চিঠিখনৰ উত্তৰ দিম বুলি বাট ৱেন হি অপেন ইট আৰু যেতিয়া তেওঁ চিঠিখন খুলিলে ইট ৱাজ এভিডেণ্ট ডেট টু এনচাৰ ইট হি নিডেড ছামথিং মোৰ দেন গড উইল তেওঁ তেতিয়া বিচাৰিলে যে চিঠিখন যেতিয়া খুলিলে তেতিয়া তেওঁ গম পালে যে তেওঁ অন্য কিবা এটাৰহে বেছি আৱশ্যক ইংক এণ্ড পেপাৰ আৰু তেওঁ চিয়াহী আৰু কলমতকৈ অন্য কিবা এটাৰহে প্ৰয়োজন আছিল বুলি কৈছে ইট ৱাজ এভিডেণ্ট ডেট টু বাট হি ষ্টাক টু হিজ ৰিজলিউশ্যন আৰু তেওঁৰ সেইটোৰ সদিচ্ছা আছিলে বুলি কৈছে তেওঁৰ নিজৰ সদিচ্ছাত তেওঁ লাগি থাকিলে বুলি কৈছে হি আস্কড ফৰ মানি ফৰ হিজ এমপ্লয়িজ হি হিমছেল্ফ গেভ এ পাৰ্ট অফ হিজ চেলাৰী and several friends of his were obligated to give something for an act of charity আৰু তেওঁ কি কৰিলে
সদিচ্ছা থকাৰ বাবে তেওঁ নিজৰ দৰমহাৰ কিছু অংশ সেই চিঠিৰ ৰিপ্লাই হিচাপে মানে উত্তৰ হিচাপে দিবৰ বাবে তেওঁ টকা দিলে নিজৰ দৰমহাৰ আধা কিছু অংশ আৰু তেওঁৰ part of his salary and several friend of his were obligated to give something for an act of charity আৰু তেওঁৰ কিছু ফ্ৰেণ্ড আছিলে যিসকলেও তেওঁ মানে দান হিচাপে টকা দিবৰ বাবে সাজু আছিল তেওঁলোকৰ পৰা বিচাৰিলে আৰু কৰ্মচাৰীসকলৰ পৰাও টকা গোটাইছিল বুলি কৈছে It was impossible for him to gather together the 100 pesos আৰু তেওঁৰ বাবে সেই 100 পেছটো গোটাব পৰাটো অসম্ভৱ আছিল So he was able to send the farmer only a little more than half তেওঁ কিমান দিবলৈ সমৰ্থ হৈছিল তেওঁ সেই লেঞ্চয়ে বিচৰা 100 পেছৰ আধাতকৈ অলপ বেছি দিবৰ বাবে তেওঁ সমৰ্থ হৈছিল বুলি কৈছে He put the money in an envelope addressed to Lencho and with it a letter containing only a single word as signature got আৰু তেওঁ সেই চিঠিখনৰ মাজতে টকাখিনি ভৰাই দিছিল আৰু লেঞ্চলৈ বুলি লিখি দিছিলে কামটোত আৰু লগতে এটা সৰু সিগনেচাৰ গড বুলি চিঠিখনত লিখি দিছিলে The following Sunday Lencho came a bit earlier আৰু পিছদিনাৰ দেওবাৰে লেঞ্চয়ে একদম ৰাতিপুৱাতে আহিছিল মানে ৰাতিপুৱাই বুলি আহিছিল Then usual to ask if there was a letter for him আৰু তেওঁ সুধিছিল যে তেওঁৰ বাবে ইয়াত কিবা চিঠি আহিছে নেকি It was the postman himself who handed the letter to him while the postmaster আৰু সেই postmasterজনে তেওঁ কি কৰিছিলে চিঠিখন নিজৰ হাতেৰে দিছিলে experiencing the contentment of a man who has performed a good deed তেওঁ নিজকে এজন ভাল কাম কৰা মানুহ হিচাপে মনতে ভাৱ প্ৰকাশ কৰিছিল বুলি কৈছে look on from his office আৰু তেওঁ অফিচৰ কাৰ্যালয়ৰ পৰা তেওঁ চাই আছিল লেঞ্চো showed not the slightest surprise on seeing the money লেঞ্চোৱে কোনো আচৰিত হোৱা নাছিলে যেতিয়া পইচাখিনি পাইছিল মানে টকাখিনি পাইছিল such was his confidence তেওঁৰ আত্মবিশ্বাস এনেকৈ আছিলে but he came angry when he counted the money আৰু তেওঁ যেতিয়া টকাখিনি গণিছিলে তেতিয়া তেওঁ কি হৈছিল খং উঠাহে দেখা পাইছিলে God could not have made a mistake আৰু তেওঁ কৈছিলে যে ভগৱানে কেতিয়াও ভুল কৰিব নোৱাৰে nor could he have done it Lencho what he had requested আনকি তেওঁ যি বিচাৰিছিলে তাকো কেতিয়াও অমান্য নকৰে ভগৱানে তেনেকৈ বুলি লেঞ্চয়ে মনতে ভাবিছিল Immediately Lencho went up to the window to ask for a paper and ink আৰু তৎক্ষণাতে লেঞ্চয়ে কি কৰিলে তেওঁ কিখনৰ কাষলৈ গ'ল আৰু কি সুধিলে কাগজ আৰু চিয়াহী সুধিলে On the public writing table he started to write আৰু সেই ৰাজহুৱা লিখা পঢ়া কৰা টেবুলখনত তেওঁ লিখিবলৈ আৰম্ভ কৰিলে With much wrinkling of his brow আৰু তেওঁ সেই ধনুভিৰা চকুযোৰ খঙত মানে ধনুভিৰা হৈ গৈছিল caused by the effort he had to make to express his ideas আৰু তেওঁ সেই কথাখিনি তেওঁ চিঠিখনত লিখিলে যে when he finished he went to the window to buy a stamp which he licked and then affixed to his fist আৰু তেওঁ যেতিয়া চিঠিখন শেষ কৰিলে তেওঁ তেতিয়া খিৰিকীৰ কাষতে থকা ষ্টাম্পটো নিজেই জিভাৰে চেলেকি লগাই দিলে মানে টিকটটো লগালে আৰু হাতেৰে মানে হাতৰ যোনটো মুঠিটোৰে সেইটো ঢকিয়াই ফিক্স কৰি দিলে চিঠিখনৰ মুঠিৰে হেঁচি দিয়া সেই চিঠিৰ টিকটটো লগোৱাৰ পাছত The moment the letter fell into the mailbox, the postmaster went to open it. আৰু যেতিয়া তেওঁ চিঠিখন সেই মেইলবক্সত দিলে আৰু তেতিয়া লগালগ কি কৰিলে পোষ্টমাষ্টাৰজন মেইন ডাকোৱালজনে চিঠিখনৰ খুলিবৰ বাবে চিঠিখন আনিলে It said আৰু তাত লিখিছিল God ঈশ্বৰ of the money that I asked for যিটো টকা মই বিচাৰিছিলোঁ only 70 pesos reached me আৰু তাৰে 70 পেছহে মই পাইছোঁ send me the rest আৰু মোক বাকী অংশটো পঠাই দিয়ক মানে যোনটো 100 পেছৰ বিচাৰিছিলে 100 পেছৰ তেওঁ যেহেতু 70 পেছ পাইছিল সেয়েহে তেওঁ ভগৱানলৈ বুলি আকৌ এখন চিঠি লিখিলে যে তেওঁ বাকী 30 পেছটো পঠাই দিব লাগে since I need it very much আৰু এইটো মোৰ অতিকে আৱশ্যক বুলি কৈছে but don't send it to me through the mail আৰু সেইটো কি কৈছে সেই মেইলৰ যোগেদি পঠাব মানা কৰিছে The post office employees are a bunch of crooks
লেঞ্চক আৰু লেঞ্চে কৈছে যে সেই ডাকঘৰত কাম কৰা গোটেই কৰ্মচাৰীখিনি এটা মানে চোৰৰ কৰ্মচাৰী মানে চোৰ বুলি কৈছে গোটেই কৰ্মচাৰীখিনিক চোৰ বুলি তুলনা কৰিছে যিহেতু লেঞ্চক ভগৱানে 70 পেছো নিদি 100 পেছো দিছে বুলি ভাবিছে আৰু সেয়েহে লেঞ্চৰ পৰা সেই 30 পেছোটো পোষ্ট অফিচৰ এমপ্লয়িজখিনিয়ে চুৰ কৰি লৈছে বুলি ভাবিছে আৰু সেয়েহে লেঞ্চে ভগৱানক গৈ তেনেকৈ চিঠিখনত লিখি দিছে যে পোষ্ট অফিচৰ সকলো এমপ্লয়িজে চোৰ আৰু টকাখিনি পঠালে মোক এবাৰ ডাইৰেক্টলি পঠাব বুলি কৈছে মানে তেওঁৰ হাতত দিবলৈ কৈছে মেইল বক্সৰ যোগেদি দিব মানা কৰিছে আজিৰ কাহিনীটো এইটোৱে আছিল যদি কাহিনীটো ভাল লাগিলে তেন্তে হ'লে মোক কমেণ্টত জনাই দিব আৰু যদি ইয়াত কিবা ভুল ত্ৰুটি থাকি গ'ল তেন্তে হ'লে তাত মোক মাৰ্ক কৰি দিব লগতে মই ইয়াৰ পাছত অৰেল কম্প্ৰেহেনশ্যন চিকৰ কুৱেশ্যন এনচাৰবোৰ লৈ আনিম আৰু ভিডিঅ'টোৰ মই লিংকটো পাৰিলে তাৰে লিংকটো দি দিম মানে ডেছক্ৰিপশ্যনত আজিলৈ ইমানেই ধন্যবাদ